নমস্কার বন্ধুস পুনেরবার মূল চ্যানেলে আপনার স্বাগতম অসম চৰকাৰৰ শিক্ষাদান বিভাগে অহা সেপ্টেম্বর মাস সাধারণ টেট অনুষ্ঠিত কৰিবলৈ যুঁজ চলাই থাকা বলে জানি রাইজর লাখ লাখ নিবন যুবক যুবত আনন্দরে অধ্যয়ন আরম্ভ করেছিল কিন্তু আজির প্রতিদিন বাতরকাকত প্রকাশিত একটা বাতৰি সকলকে চিন্তিত করেছে বাতৰিটোৰ মতে সাধারণত অনুষ্ঠিত সন্দর্ভট আইনী মেৰপেছত বন্দী হল এটা এসাম ইউটিউবারে এক প্রকার টেট নহব নহবই ভিডিও বনাবলৈ আরম্ভ করেছে কিন্তু একেবাৰে টেট অনুষ্ঠিত নহ'ব বুলি ক'ব নোৱাৰি কিন্তু অসম চৰকাৰৰ শিক্ষা বিভাগে অহা ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হ'বলগীয়া টেটৰ সন্দৰ্ভত কিছুমান কাৰ্যকৰী পদক্ষেপ গ্ৰহণ কৰি আছে যি কি নহওক আজিৰ নিয়মীয়া অসমীয়া প্ৰতিদিন বাতৰি কাকত প্ৰকাশিত বাতৰি চাই লওঁ নতুন পৰীক্ষা হাই ক'ৰ্টৰ নিৰ্দেশত প্ৰত্যাহ্বান চুপ্ৰিম ক'ৰ্টত এশ পঁচপন্ন টেট শিক্ষকৰ গোচৰ আইনী মাৰ পিছত কোমাল নিয়মীয়া শিক্ষক নিযুক্তি সাত বছৰৰ মূৰত অসম চৰকাৰ অনুষ্ঠিত কৰিবলৈ ওলোৱা সাধাৰণ টেটৰ প্ৰসংগই এইবাৰ উচ্চতম ন্যায়ালয়ৰ মজিয়া পাইছেগৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে এক গোচৰ সংক্ৰান্তত সাধাৰণ টেট অনুষ্ঠিত কৰিবলৈ অসম চৰকাৰক দিয়া নিৰ্দেশক প্ৰত্যাহ্বান জনায় মিলন মজুমদাৰসহ এক পঁচপন্নজনকৈ ঠিকাবিত্তিক টেট শিক্ষকে সৰ্বোচ্চ ন্যায়ালয়ত এখন এছ এল পি চি দাখিল কৰিছে এক আঠ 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 ছয় দুহেজাৰ ঊনৈছ ডায়েৰী নম্বৰত তালিকাভুক্ত হোৱা ঠিকাভিত্তিক টেট শিক্ষকসকলৰ এই আবেদনখনৰ বৰ্তমানলৈকে শুনানি অনুষ্ঠিত হোৱা নাই কিন্তু এই গোচৰৰ লগে লগে সাধাৰণ ঠেট অনুষ্ঠিত কৰি চৰকাৰ তথা শিক্ষা বিভাগে নিয়মীয়া শিক্ষক নিযুক্তিৰ বাবে চলোৱা সমগ্ৰ প্ৰক্ৰিয়াটোৱে আইনী মেৰ পেচত সোমাই পৰিল একেদৰে অনিশ্চয়তাৰ গৰাহত সোমাই পৰিল চৰকাৰে অনুষ্ঠিত কৰিবলৈ ওলোৱা অসম ঠেট দুহেজাৰ ঊনৈছ উল্লেখ যে অৰূপ কুমাৰ মেধিসহ আশীজনকৈ ডি এল এড উত্তীৰ্ণ প্ৰাৰ্থীয়ে সাধাৰণতে অনুষ্ঠিত কৰাৰ আৰ্জিৰে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল প্ৰথম পৰ্যায়ত উচ্চ ন্যায়ালয়ৰ এজনীয়া বিচাৰপীঠে এই ডি এল এড উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ সপক্ষে কোনো ৰায় প্ৰদান নকৰিলে ফলত তেওঁলোকে পুনৰ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈ বত্ৰিছ ঊনৈছ দুহেজাৰ ঊনৈছ নম্বৰত এখন ঋট আপীল দাখিল কৰে লক্ষণীয়ভাৱে এইবৃ আপীলখনৰ শুনানিলৈ উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে যোৱা আঠাইছ মাৰ্চত অসম চৰকাৰ তথা শিক্ষা বিভাগক সাধাৰণ ঠেট অনুষ্ঠিত সাধাৰণ ঠেত উত্তীৰ্ণ অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিয়ে লগতে সাধাৰণ ঠেট অনুষ্ঠিত কৰাৰ পিছতহে নিয়মীয়া শিক্ষক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰি যাৱতীয় নিযুক্তিৰ প্ৰক্ৰিয়া চলাবলৈ নিৰ্দেশ দিয়ে উচ্চ ন্যায়ালয়ে জানিব পৰা মতে উচ্চ ন্যায়ালয়ৰ এনে নিৰ্দেশৰ পিছতে অসম চৰকাৰৰ শিক্ষা বিভাগে টেট অনুষ্ঠিত কৰিবলৈ যা যাৱতীয় প্ৰক্ৰিয়া আৰম্ভ কৰিছিল কিন্তু চৰকাৰ এনে যোৰজাৰ মাজতে এক পঁচপন্নজনকৈ ঠিকাভিত্তিক টেট শিক্ষকে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় মন কৰিবলগীয়া যে কেইদিনমান পূৰ্বে খানাপাৰাত বেতন সুৰক্ষা হোৱা চাকৰি নিয়মীয়াকৰণৰ দাবীত সদৌ অসম প্ৰাথমিক টেট উত্তীৰ্ণ শিক্ষক সমাজে বিশাল প্ৰতিবাদ সাব্যস্ত কৰিছিল এই প্ৰতিবাদী কাৰ্যসূচীত আন কেইবাটাও টেট শিক্ষকৰ সংগঠনে সমৰ্থন আগবঢ়ায় কিন্তু এনে সময়তে টেট অনুষ্ঠিত কৰাৰ উচ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশক উচ্চতম ন্যায়ালয়ত প্ৰত্যাহ্বান জনোৱাৰ লগে লগে শিক্ষকৰ চাকৰিৰ নিয়মীয়াকৰণৰ বিষয়টো আইনী মেৰপছত সোমাই পৰিল কিয়নো উচ্চ ন্যায়ালয়ে নিৰ্দেশনাত স্পষ্ট কৰিছিল যে টেট অনুষ্ঠিতকৈ সকলোকে অংশগ্ৰহণৰ সুবিধা দি ফলাফল ঘোষণাৰ পিছতহে দুহেজাৰ ওঠৰ চনৰ এঘাৰ মাৰ্চত প্ৰকাশ কৰা এ আৰু বিজ্ঞাপন অনুসৰি প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয় শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিব শিক্ষা বিভাগে এতিয়া সমগ্ৰ বিষয়টোক লৈ উচ্চতম ন্যায়ালয়ে কি ৰায় দিয়ে সেয়া লক্ষণীয় বিষয় হৈ পৰিছে মন কৰিবলগীয়া যে অৰূপ কুমাৰ মেডিহ আশীজনকৈ ডি এল এড উত্তীৰ্ণ প্ৰাৰ্থীক উচ্চতম ন্যায়ালয়ত ৰুজু হোৱা গোচৰটোত পদকীয় পক্ষ হিচাপে ৰখা হৈছে গতিকে বাতৰিটোৰ মতে যদিহে এশ পঁচপন্নজনৰ সপক্ষে উচ্চতম ন্যায়ালয়ে মত প্ৰকাশ কৰে তেন্তে নিশ্চয়কৈ টেট অনুষ্ঠিত নহ'ব কিন্তু এশ পঁচপন্নজনতকৈ যদিহে ৰাইজৰ লাখ লাখ নিবনুৱাসকলৰ কথা উচ্চতম ন্যায়ালয়ে গুৰুত্ব দিয়ে তেন্তে আমি যোগাত্মক ফল আশা কৰিব পাৰি ইফালে যোৱা পাঁচ জুলাইত অৰ্থাৎ মাত্ৰ এসপ্তাহ পূৰ্বে বাতৰি কাকতত শিক অসম চৰকাৰৰ শিক্ষা বিভাগে সাধাৰণতে অনুষ্ঠিত বাবে এক নিবিদা বিজ্ঞাপন প্রকাশ করে টেট অনুষ্ঠিত বাবে ও এমআরসি তথা কাকত যোগান করা আর পরীক্ষা অনুষ্ঠিত করবতীয় কাম কাজের কারণে এই নিবিদা প্রকাশ করে গতি কব পাৰি যে যদি টেট অনুষ্ঠিত করা সরকারের ইচ্ছা নাই এনে ধরনের বিজ্ঞাপন প্রকাশ নকলেহে এটি আমার তো একমাত্র ৰৈ রয়ে গেছে উচ্চতম ন্যায়ালয়ের মজিয়াত উচ্চতম ন্যায়ালয়ে একো পঁচপন্নজন লীক্ষিত্তিক টেট শিক্ষক আৰু অসমৰ লাখ লাখ নিবনুৱা যুৱক যুৱতী কাৰ পক্ষত ৰায় প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব সময়ত সকলো ভালৰ দিশত গতি কৰিব বুলি আশা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ